Welcome to Commerce Classes. আজি আমি এই ভিডিওটোত Accounting for Not for Profit Organization ইউনিটটোৰ Income and Expenditure Account আৰু ইয়াৰ ফিচাৰ্ছ পঢ়িম। Income and Expenditure Account অসমীয়াত আয় ব্যয় হিচাপ বুলি কোৱা হয়। ইয়াতে মোৰ বিষয় লিখা আছে, মোৰ নাম শ্ৰী দিব্যজ্যোতি বিশ্বাস, এমকম গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা কৰিছোঁ, লগতে এতিয়া বিএড কৰি আছোঁ আৰু মই JRF কোৱালিফাইড। Meaning, Income and Expenditure Account is an account prepared by not-for-profit organization to find out surplus and deficit for an accounting period. If the revenue is more than the expenses, it shows surplus, and if the expenses is more than the revenue, it shows deficit. This account is prepared on accrual basis. It's include only revenue items. ঠিক আছে, ওপৰে পঢ়িলো, একো বুজি নাপালো, এতিয়া আমি বুজি আছো। ঠিক আছে, একেবাৰে সহজ কথা। ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্ট সেইখন একাউণ্ট মানে আই ব্যয় হিচাপ সেইখন একাউণ্ট যিখন একাউণ্ট নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যনে বনায়। কিহৰ কাৰণে বনায়? টু ফাইণ্ড আউট ছাৰপ্লাছ অৰ ডেফিচিট। ছাৰপ্লাছ আৰু ডেফিচিট কিমান হৈছে সেইটো এটা একাউণ্টিং পিৰিয়ডত এটা বিত্তীয় বছৰত কিমান ছাৰপ্লাছ, অসমীয়াত ৰাহি বুলি কোৱা হয়, ডেফিচিট ঘাটি বুলি কোৱা হয়। এটা বিত্তীয় বছৰত কিমান ছাৰপ্লাছ হৈছে বা ডেফিচিট হৈছে তাক জানিবলৈ নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যনত যিখন একাউণ্ট বনায় সেই একাউণ্টখনকে কি বুলি কোৱা হয়? ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্ট বুলি কোৱা হয়। একেবাৰে ইজি। তাৰমানে ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্ট সেইখন একাউণ্ট যিখন নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যনে বনায়। কিহৰ কাৰণে বনায়? ছাৰপ্লাছ এণ্ড ডেফিচিট জানিবলৈ। এটা একাউণ্টিং পিৰিয়ডত কিমান ৰাহি হ'ল, ৰৈ গ'ল বা কিমান ঘাটি হ'ল, কিমান টকা কম পৰিলে সেইটো জানিবলৈ যিখন একাউণ্ট বনায় সেইটো নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যনে যিখন একাউণ্ট বনায় সেইখনকে আই ব্যয় হিচাপ বুলি কোৱা হয়। ঠিক আছে, এতিয়া ছাৰপ্লাছ কেতিয়া ওলাব? ছাৰপ্লাছ কেতিয়া ওলাব? যেতিয়া ৰেভিনিউটো কি হ'ব? বেছি হ'ব। এক্সপেঞ্চেছতকৈ ৰেভিনিউ বেছি হ'ব। ৰেভিনিউ মানে আমাৰ কি? ইনকাম। আয় যেতিয়া বেছি হ'ব কিহতকৈ? এক্সপেঞ্চেছ মানে খৰচ। আয় বেছি হ'ব যেতিয়া খৰচতকৈ, তেতিয়া আমাৰ ছাৰপ্লাছ দেখুৱাব। ঠিক আছে, মানে ইনকাম হৈছে 100 টকা, খৰচ কৰিছে 80 টকা, তেতিয়াহ'লে 20 টকা ৰৈ যাব। সেই 20 টকাটো কি হ'ব? আমাৰ ছাৰপ্লাছ। আৰু ডেফিচিট কেতিয়া হ'ব? যেতিয়া এক্সপেঞ্চেছ বেছি হ'ব। ঠিক আছে, ডেফিচিট কেতিয়া হ'ব? যেতিয়া এক্সপেঞ্চেছটো বেছি হ'ব। এক্সপেঞ্চেছ বেছি হ'ব কিহতকৈ? ৰেভিনিউতকৈ। এজ ফৰ এক্সাম্পল 100 টকা ইনকাম হৈ আছে, ৰেভিনিউ মানে ইনকাম 100 টকা হৈ আছে, আয় 100 টকা হৈ আছে, কিন্তু খৰচ 120 টকা হৈ আছে। তো 20 টকা এটা ধাৰ লাগিছে, সেই ধাৰটোক কি বুলি কোৱা হয়? ডেফিচিট বুলি কোৱা হয়। তো ছাৰপ্লাছ আৰু ডেফিচিট বুজি পাইছে চাগে। তাৰপিছত একুৰেল বেচিছ, কেছ বেচিছ আৰু একুৰেল বেচিছ দুটা থাকে। এই কনচেপ্ট দুটা অলৰেডি ফাৰ্ষ্ট ইয়েৰত পাই আহিছে, তাকো নুবুজিলে এইটো ক'ব পাৰি। আমি ৰিচিভ এণ্ড পে'মেণ্ট একাউণ্ট কৰোঁতে এটা বস্তু চাইছিলোঁ, অনলি কেছ আইটেম আহিছিল, হয় নাই? সেইটো কাৰণে সেই একাউণ্টখনক কেছ বেচিছ বুলি কোৱা হয়। কেছ বেচিছত মানে কি? অনলি কেছ আইটেমবিলাকহে আহে। একুৰেল বেচিছত উল্টা, কেছ বেচিছৰ উল্টা। একুৰেল বেচিছত কেছ আৰু ক্ৰেডিট দুইটাই আহে। ঠিক আছে, ইটছ ইনক্লুড অনলি ৰেভিনিউ আইটেমছ। তো এতিয়া আমি এটা বস্তু জানিব লাগিব, ৰেভিনিউ আইটেম কি হয় আৰু কেপিটেল আইটেম কি হয়। ঠিক আছে, তো ৰেভিনিউ আইটেম কি হয়, কেপিটেল আইটেম কি হয়, লাষ্ট ভিডিঅ'ত অলৰেডি কৈ দিছোঁ, তাকো ইয়াত এবাৰ কৈ দি আছোঁ। কেপিটেল আইটেম কি হয়? গোটেইবিলাক লং টাৰ্ম আইটেমবিলাক যি আছিল, হিউজ এমাউণ্টবিলাকৰ সেইবিলাক কেপিটেল আইটেম আছিল। এজ ফৰ এক্সাম্পল বিল্ডিং কিনা, বিল্ডিং বেচা, ফাৰ্নিচাৰ কিনা, ফাৰ্নিচাৰ বেচা, সেইবিলাক কেপিটেল আইটেম আছিল। ৰেভিনিউ আইটেম কি আছিল? সৰু যিবিলাক আইটেম আছিল, সৰু এবছৰৰ ভিতৰত, ৰেকাৰিং ইন নেচাৰ। ৰেকাৰিং মানে কি? যিটো এটা নিৰ্দিষ্ট সময়ৰ মূৰে হৈ থাকে। ঠিক আছে, সেইবিলাকক ৰেকাৰিং বুলি কোৱা হয়। এজ ফৰ এক্সাম্পল ইণ্টাৰেষ্ট বছৰৰ মূৰে পায়, ৰেণ্ট মাহৰ মূৰে দিয়ে বা মাহৰ মূৰে পায়, চেলাৰী মাহৰ মূৰে দিয়ে বা মাহৰ মূৰে পায়, নিউজ পেপাৰত কিবা খৰচ হ'ল সেইবিলাক কি? ডে বাই ডে বা মান্থলি দিয়ে, সেইবিলাকক কি বুলি কোৱা হয়? ৰেভিনিউ আইটেম বুলি কোৱা হয়। আৰু ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্টত অনলি ৰেভিনিউ আইটেমবিলাক আহে। হোপ এইখিনি বুজি পাইছা আৰু ইনকাম এণ্ড এক্সপেণ্ডিচাৰৰ বেছিক আইডিয়াখিনি আহি গৈছে। ঠিক আছে, এতিয়া আহি যাওঁ ফিচাৰ্ছলৈ। ফিচাৰ্ছ প্ৰথম ৰেভিনিউ একাউণ্ট অলৰেডি আমি কৈছোঁ, ইয়াত ৰেভিনিউ একাউণ্ট বুলি কোৱা হয়। ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্টক ৰেভিনিউ একাউণ্ট বুলি কোৱা হয়। ৰেভিনিউ মানে ৰাজহ একাউণ্ট বুলি কোৱা হয়, কাৰণ কি হয়? ইয়াত অনলি ৰেভিনিউ আইটেমবিলাক ইনক্লুড হয়। সেইটো কাৰণে ৰেভিনিউ একাউণ্ট বুলি কোৱা হয়। একুৰেল বেচিছ কিহৰ কাৰণে? ইটছ প্ৰিপেয়াৰ্ড অন একুৰেল বেচিছ। একুৰেল বেচিছত বনোৱা হয়, সেইটো কাৰণে ইয়াক একুৰেল বেচিছ বুলি কোৱা হয়। ঠিক আছে, এক্সক্লুজন অফ কেপিটেল আইটেম, মষ্ট ইম্পৰ্টেণ্ট পইণ্ট। আমি ৰিচিভ এণ্ড পে'মেণ্ট একাউণ্ট যেতিয়া কৰিছিলোঁ তাতে ৰেভিনিউ আইটেম এণ্ড কেপিটেল আইটেম দুইটাই আহিছিল, কিন্তু ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্ট, মন দিবা, ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্টত কেপিটেল আইটেমবিলাক নাহে। ঠিক আছে, কেপিটেল আইটেম নাহে। ডিফাৰেঞ্চো সোধে কেতিয়াবা। অপেনিং বেলেঞ্চ, ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্টত কোনো ধৰণৰ অপেনিং বেলেঞ্চ নাথাকে। যেনেকৈ ৰিচিভ এণ্ড পে'মেণ্ট একাউণ্টত কি আছিল? অপেনিং বেলেঞ্চ আছে, টু বেলেঞ্চ VD বুলি আমি অপেনিং বেলেঞ্চ লিখিছিলোঁ। ঠিক আছে, কিন্তু ইয়াতে কোনো ধৰণৰ অপেনিং বেলেঞ্চ নাথাকে। এণ্ড ৰিজাল্ট আমি কি পাওঁ?
সারপ্লাস এন্ড ডেফিসিট পাওঁ ঠিক আছে ইয়াতে সারপ্লাস এন্ড ডেফিসিট পাওঁ সারপ্লাস কেতিয়া হয় ডেফিসিট কেতিয়া হয় অলৰেডি কৈ দিছো যদি মন দিয়া না আকৌ এবাৰ কৈ দিছো সারপ্লাস কেতিয়া হ'ব যেতিয়া ৰেভিনিউ মানে ইনকাম বেছি হ'ব কিহতকে এক্সপেন্সেছতকে ইনকাম যেতিয়া এক্সপেন্সেছতকে বেছি হ'ব তেতিয়া সারপ্লাস হ'ব সারপ্লাস মানে ৰাহি হ'ব আৰু এক্সপেন্সেছ যেতিয়া বেছি হ'ব কিহতকে ৰেভিনিউতকে এক্সপেন্সেছ মানে খৰচ বেছি হৈছে ইনকামতকে তোমাৰ ইনকাম কম আছে খৰচ বেছি হৈছে তেতিয়া হলে তোমাৰ কি হৈ যাব ডেফিসিট হ'ব ঠিক আছে ঘাটি হ'ব inclusion of outstanding and non cash item ঠিক আছে এটো এটা ইম্পৰ্টেন্ট পইণ্ট আউটস্ট্যান্ডিং আৰু নন কেশ আইটেম ব্লাক ইয়াতে কি কৰা হয় ইনক্লুড কৰা হয় ঠিক আছে ইয়াতে ইনক্লুড কৰা হয় তো ডিফাৰেন্সও আমি বহুত কেটা পাই গলো ৰিসিভ এন্ড পেমেন্ট আৰু ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্টৰ মাজত ডিফাৰেন্স আহি থাকে কোৱেশ্চনটো ঠিক আছে একো নাই আমি নেক্সট ডিফাৰেন্সটো চাই আছো তো ফিচার্স কিনি মন দিবা আকৌ এবাৰ কৈ দিছো ৰেভিনিউ একাউন্ট কাৰণ এটো কি হয় ৰেভিনিউ আইটেম ব্লাকে ইনক্লুড হয় সেইটো কাৰণে ৰেভিনিউ একাউন্ট বুলি কয় একুৰেল বেসিছত কৰা হয় এক্সক্লুজন অফ ক্যাপিটাল আইটেম ব্লাক এক্সক্লুড কৰা হয় ইয়াত ইনক্লুড কৰা নহয় তাৰ পিছত ওপেনিং ব্যালেন্স ইয়াত কোনো ধৰণৰ ওপেনিং ব্যালেন্স নাথাকে দেন এন্ড ৰিজাল্ট আমি কি পাও সারপ্লাস আৰু ডেফিসিট পাও তাৰ পিছত কি হল ইনক্লুজন অফ আউটস্ট্যান্ডিং আইটেম ইনক্লুজন হয় আউটস্ট্যান্ডিং আইটেম এন্ড নন কেশ আইটেম ব্লাক কি হয় ইনক্লুড হয় ঠিক আছে দেন নেক্সট স্লাইড এতিয়া নেক্সট আমি কি পঢ়িম ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্ট আৰু ৰিসিভ এন্ড পেমেন্ট একাউন্টৰ মাজত ডিফাৰেন্স এটো বহুত বাৰ আহা দেখা গৈছে 2 মাৰ্কছৰ কাৰণে আহে 3 মাৰ্কছৰ কাৰণে আহে আৰু 5 মাৰ্কছৰ কাৰণে আহি থাকে ঠিক আছে প্ৰথম মোস্ট ইম্পৰ্টেন্ট ডেফিনেশন কি হয় সব বস্তুৰ মিনিং ঠিক আছে মিনিংটো ইয়াতে দিয়া নাই তো মিনিংটো তোমালোকে নিজে চাই লবা ঠিক আছে মিনিংটো তোমালোকে নিজে চাই লবা দুটাৰে অলৰেডি পঢ়াইছো ৰিসিভ এন্ড পেমেন্ট ইনকাম এন্ড এক্সপেন্ডিচাৰ পঢ়াইছো এটো ভিডিওত তো মিনিংটো চাই লবা তাছত নেচাৰটো ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্ট ইজ এ ৰেভিনিউ একাউন্ট ইয়েস ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্ট কি হয় এখন ৰাজহ একাউন্ট হয় ৰাজহ হিচাপ ৰিসিভ এন্ড পেমেন্ট একাউন্ট ইজ এ এসএস একাউন্ট সম্পত্তি হিচাপ হয় ঠিক আছে তাৰ পিছত কি কৈছে অবজেক্টিভ কি কৰিবলৈ বনোৱা হয় ঠিক আছে ইনকাম এন্ড এক্সপেন্ডিচাৰখন বনোৱা হয় টু সারপ্লাস আৰু ডেফিসিট জানিবলৈ কিমান ৰাহি হৈছে বা কিমান ঘাটি হৈছে সেইটো জানিবলৈ বনোৱা হয় তাৰপিছত ৰিসিভ এন্ড পেমেন্ট একাউন্ট বনোৱা হয় ক্লোজিং ক্যাশ ইন হ্যান্ড ক্যাশ এট বেংক কিমান আছে বা বেংক ওভাৰড্ৰাফ্ট কিমান হৈছে সেইটো জানিবলৈ আমি অলৰেডি কৰিছো তো এইখিনি পাৰিবা বুলি আশা ৰাখিছো ঠিক আছে তো ৰিসিভ এন্ড পেমেন্ট একাউন্ট আমাৰ কিহৰ কাৰণে বনোৱা হয় ক্যাশ ইন হ্যান্ড ক্যাশ এট বেংক কিমান আছে আৰু বেংক ওভাৰড্ৰাফ্ট কিমান আছে সেইটো জানিবলৈ বেসিস অফ একাউন্টিং ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্ট একুৰেল বেসিছত কৰা হয় তাৰপিছত ৰিসিভ এন্ড পেমেন্ট একাউন্ট ক্যাশ বেসিছত কৰা হয় একুৰেল বেসিস আৰু ক্যাশ বেসিস অলৰেডি কৈ দিলো তো সেইখিনিত কিবা যদি প্ৰবলেম থাকে কমেন্ট কৰিব তাৰপিছত নেচাৰ অফ আইটেমস কি আইটেমস আহে ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্টত অনলি ৰেভিনিউ আইটেম বিলাকে আহে ঠিক আছে ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্টত অনলি ৰেভিনিউ আইটেম আহে মন দিবা এটো জানিলে অংক কৰিব পাৰিবা ঠিক আছে আৰু একো টেনচন নাই ক্যাপিটাল আৰু ৰেভিনিউ আইটেম যদি ফাইন্ড আউট কৰিব পাৰা তোমালোকে যিকোনো অংক কৰিব পাৰিবা মানে ইনকাম এন্ড এক্সপেন্ডিচাৰ যিমান টানে নিদিয়ক ইজিলি কৰিব পাৰিবা ঠিক আছে ইনকাম এন্ড এক্সপেন্ডিচাৰত অনলি ৰেভিনিউ আইটেম বিলাক আহে কিন্তু অন দা আদাৰ হেণ্ড ৰিসিভ এন্ড পেমেন্ট একাউন্টত ৰেভিনিউ এন্ড ক্যাপিটাল দুইটা আহে ৰেভিনিউটোক অসমীয়াত কি কোৱা হয় ৰাজহ আৰু ক্যাপিটালটোক মূলধনী বুলি কোৱা হয় আউটস্ট্যান্ডিং এন্ড নন কেশ আইটেম কিকেটা কি কয় ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্টত ইনক্লুড হয় ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্টত আউটস্ট্যান্ডিং এন্ড নন কেশ আইটেম বিলাক ইনক্লুড হয় অন দা আদাৰ হেণ্ড আমি ৰিসিভ এন্ড পেমেন্ট একাউন্ট কৰোতে পাইছিলো যে ইয়াতে আউটস্ট্যান্ডিং আৰু নন কেশ আইটেম বিলাক ইনক্লুড নহয় ইয়াৰ উপৰিও আৰু কেটামান ডিফাৰেন্স নিজেও লিখিব পাৰা ইজি পাবা কেটামান ৰিসিভ এন্ড পেমেন্ট একাউন্টত ওপেনিং ব্যালেন্স থাকে তাৰছত ইয়াত কোনো ধৰণৰ ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্টত কোনো ধৰণৰ ওপেনিং ব্যালেন্স নাথাকে ঠিক আছে তো তেনেকে লিখি দিব পাৰিবা এন্ড ৰিজাল্ট কি অলৰেডি দিয়া গৈছে তো এইকেটা কি হয় ইয়াৰে ডিফাৰেন্স হয় চাই লবা প্ৰথম কি নেচাৰ ৰেভিনিউ একাউন্ট এসএস একাউন্ট অবজেক্টিভ সারপ্লাস ডেফিসিট চাবলৈ বনোৱা হয় আৰু ক্যাশ ইন হ্যান্ড ক্যাশ এট বেংক কিমান আছে সেইটো চাবলৈ বনোৱা হয় বেসিক অফ একাউন্টিং একুৰেল বেসিস ক্যাশ বেসিস নেচাৰ অফ আইটেম ৰেভিনিউ আইটেম ইনক্লুড হয় অনলি আৰু ইয়াত ৰেভিনিউ ক্যাপিটাল দুইটা ইনক্লুড হয় আউটস্ট্যান্ডিং ইয়াতে ইনক্লুড হয় ইয়াতে ইনক্লুড নহয় তো সেইটো ঠিক আছে হোপ এটো বুজি পাইছা একো টান নাই ইয়াতে শেষ হৈ যায় ভিডিওটো এতিয়া এবাৰ ৰিভাইজ দি চাওঁ প্ৰথম কি চালো আমি ডেফিনেশন নহয় এটা মিনিং চাইছো একেবাৰে ইজি সারপ্লাস আৰু ডেফিসিট চাবলৈ যিখন একাউন্ট বনাই কোনে নট ফৰ প্ৰফিট অৰ্গেনাইজেচন সারপ্লাস আৰু ডেফিসিট জানিবলৈ এটা একাউন্টিং পিৰিয়ডত কিমান সারপ্লাস হৈছে বা কিমান ডেফিসিট হৈছে হেতু জানিবলৈ যিখন একাউন্ট বনাই তাকে ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্ট বুলাই সারপ্লাস কি হয় ডেফিসিট কি হয় বহুতবাৰ কলো আৰু ৰিভাইজ কৰি নাথাকো একুৰেল বেসিছত বনোৱা হয় আৰু ৰেভিনিউ আইটেম বিলাকে ইনক্লুড হয় তাৰছত ইয়াতে আমি ফিচাৰ্স ৰেভিনিউ
একাউণ্ট বুলি কোৱা হয় অনলি ৰেভিনিউ একুৰেল বেচিছত ইনক্লুজন এক্সক্লুজন অফ কেপিটেল আইটেম অপেনিং বেলেঞ্চবিলাক নাথাকে ইয়াত কোনো ধৰণৰ এণ্ড ৰিজাল্ট কি হয় সেইটো ছাৰপ্লাছ এণ্ড ডেফিচিট ইনক্লুজন অফ কি হয় আউটষ্টেণ্ডিং এণ্ড নন কেছ আইটেমছ ঠিক আছে দেন এইটো ডিফাৰেঞ্চ চাইছোঁ ডিফাৰেঞ্চটো ৰিভাইজ কৰি নাথাকোঁ ঠিক আছে কিবা যদি প্ৰব্লেম পাইছা বা কিবা সমস্যা আছে দেন কমেণ্ট কৰিবা হা আৰু এটা কমেণ্ট পাইছিলোঁ যে অসমীয়াত দিবলৈ মানে কি হয় এটা প্ৰব্লেম হয় সমস্যা এটা দেখা দিয়ে কি টেকনিকেল ইছ্যু আছে অলপ টাইপিং কৰোঁতে অলপমান সমস্যা দিয়ে তো সেইখিনিৰ কাৰণে অসমীয়াত দিব পৰা নাযায় তাৰ বাহিৰেতো এক্সপ্লেনেশ্যন প্ৰায়খিনি অসমীয়াতে কৰা যায় তো এডজাষ্ট কৰি ল'বা ট্ৰাই কৰিবা এডজাষ্ট কৰিবা আৰু গোটেইখিনি ভিডিঅ' যেতিয়া চাই থাকিবা ন তোমালোকৰ নিজেই আপগ্ৰেড হৈ গৈ থাকিব টেনশ্যন ল'বলগীয়া একো নাই অসমীয়া আৰু ইংলিছত এডজাষ্ট কৰিব অলপমান সময় লাগিব পাৰে তো চাবা আৰু কিবা ধৰণৰ যদি সমস্যা আছে দেন প্লিজ কমেণ্ট কৰিবা আৰু ছাজেশ্যন দিবা আৰু শ্বেয়াৰ কৰিবা ঠিক আছে থেংক ইউ